তুমি সদায় ইফালে কলৈ যোৱা? নাই, মই মানে তাত টিউচনলৈ যাওঁ। কিহৰ টিউচন? টিউচন মানে পঢ়াবলৈহে যাম। ৱাইফাই কিহৰ ইমান মিঠা? আমিও জানিব পাৰিলে ভাল আছিল। ঐ পোৱালি, তাইৰ লগত কথা পাতিছ ঠিকেই আছে, কিন্তু বেলেগ যাতে মাথা নামাৰ, মাইণ্ড ইট, অ'কে? কেৱল মোৰ, আন কাৰোৰে হ'ব নোৱাৰে, আৰু ভৱিষ্যতে যদি যাবলৈ দে, ইহঁতকো মই চাই ল'ম। জানা মানৱ, তোমাক এই মই একো ভাবিবই নোৱাৰো। চালা কুকুৰ, তোক এৰ পৰা আঁতৰাই থাকিবলৈ কৈছিলো নে নাই? চালা, তোৰ ইমান সাহস! ঐ মা দিয়া! মই এইবিলাক ঘূৰি থকা নাই ভাই।
আসলতে মরম ভালপোৱা এই সকলোবোৰ বস্তু ফোনেৰে বুলিব পৰা বস্তু নহয়। আচলতে প্ৰিয়ংকাই তোমাকে সঁচাকৈ ভাল পায়, এই তোমাৰ লগতে সুখী হ'ব পাৰিব। প্ৰিয়ংকা তোমালোক দুয়োটা কাৰণে ভাই মোক মাফ কৰি দিবা।